হাৰ্টথ্ৰব জুবিন গাৰ্গৰ কথাৰে সিহঁত মোৰ হত্যাকাৰী। কবি ৰাজু কলিতা, পাঠ ৰিয়ানজ্যোতি শৰ্মা। সিহঁত মোৰ হত্যাকাৰী, মই নাথাকিলেও অসমখন বচাবি। আৰু এটা কথা কওঁ শুন, চিন্তা নকৰিবি তহঁতি, এদিন নহয় এদিন ন্যায় পাবি। গৰিমা, তুমিও চিন্তা নকৰিবা। জোনবাইৰ দেশত মই বহুত ধুনীয়াকৈ আছোঁ, চাৰিওফালে কেৱল মায়াবিনী। গৰিমা, তুমি ৰাইজৰ লগত থাকিবা, ৰাইজৰ লগত থাকি ন্যায়ৰ বাবে যুঁজিবা। ছিংগাপুৰ মোৰ প্ৰিয় ঠাই, কিন্তু সাগৰ নহয়। গণেশগুৰিৰ ৰাস্তাত থকা মানুহকেইজনক কোনোবাই কেতিয়াবা কিবা এটা দিবি। মোক আকৌ ইহঁতি বহুত ভাল পায়, মোক জুবিন পাগলা বুলি কয়। এয়া সিহঁতৰ মোৰ প্ৰতি থকা মৰম। মোক আকৌ কোনোৱে বেয়া নাপাবি, অসমখন মোৰ বহুত প্ৰিয়। এৰি আহিবলৈ মন নাছিল, কিন্তু কি কৰিবি ক, নিয়তিৰ ওচৰত হাৰ মানি আশাবোৰ সামৰি আহিলোঁ জংকীৰ দেশলৈ। তাই বৰ অকলশৰীয়া আছিল, কিনো সুৰীয়া গানেৰে এই গানটো তাই আৰু মোৰ বহুত প্ৰিয় আছিল। এতিয়া তাকে গুণগুণাই আছোঁ। শান্তিৰে থাকিবি তহঁত, উৎপাত নকৰিবি। মই নাথাকিলেও বোকা ডান্স কৰিবি। অসমখন আমাৰ, অসমখন মোৰ। দেখিলি মই কিমান ভাল পাওঁ। জংকীৰ দেশলৈ আহোঁতে বিশ্ব ৰেকৰ্ড কৰি আহিছোঁ। ভাল পাওঁ, অসমখনক নিস্বাৰ্থভাৱে ভাল পাওঁ। তহঁতি অসমখনৰ বাবে কাম কৰিবি, মোক ক্ষমা কৰিবি। কিয় জাননে, মই ছিংগাপুৰ যোৱাৰ কথা আছিল। এই টকা লোভীয়াকেইটাই মোক ব্যৱহাৰ কৰি ছিংগাপুৰত নৰ্থ ইষ্ট ফেষ্টিভেল পাতিছে। দেখিছ নহয় এইবোৰ, বুজিছ নহয় কথাবোৰ। সোণৰ অসম গঢ় দিবি, ভূপেন দা আৰু মোৰ সপোনৰ অসম। সোণাপুৰেই মোৰ শেষ ঠিকনা। এইফালে আহিলে কবি সকলোৱে, মোৰ কোনো জাতি নাই, মোৰ কোনো ধৰ্ম নাই, মোৰ কোনো ভগৱান নাই। মই মুক্ত, মই অসমীয়া, ময়েই কাঞ্চনজংঘা। ধন্যবাদ। বিশেষ কৃতজ্ঞতা সীমা ভূঞা, অভিজিৎ দাস, ৰুদ্ৰ শইকীয়া, বিক্ৰম বৰা।